তিনিচুকীয়াৰ হনুমান জয়ন্তী উপলক্ষে উৎসৱমুখৰ পৰিৱেশ, ওলাল তিনিচুকীয়াৰ বিভিন্ন হনুমান মন্দিৰ সমূহৰ পৰা ধৰ্মীয় শোভাযাত্ৰা। পৱনপুত্ৰ হনুমান জয়ন্তী উপলক্ষে তিনিচুকীয়াৰ প্ৰতিটি হনুমান মন্দিৰৰ পৰা পুৱাই পৰাই ধৰ্মীয় উৎসাহ উদ্দীপনা। ইয়াৰ পিছতে ওলাল মন্দিৰসমূহৰ পৰা উমেহতীয়াকৈ বিশাল ধৰ্মীয় শোভাযাত্ৰা। ইয়াৰ উপৰিও চহৰত দেখা গ'ল তিনিচুকীয়া শিৱবাৰী পথৰ শ্ৰী শ্ৰী হনুমান জয়ন্তী পালন সমিতিৰ দ্বাৰা উলিওৱা বৃহৎ বাহন শোভাযাত্ৰা। কৃষ্ণ কমল বৰা, ৰিপৰ্ট 7S নিউজ।